টাইমে তো দর্শকৰ বাবে এই মুহূৰ্তত অন্য এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো। সিপাঝৰত এক নিৰংক হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে। এগৰাকী মহিলাক এজন ব্যক্তিয়ে অশালীন প্ৰস্তাৱ দিছিল আৰু সেই অশালীন প্ৰস্তাৱৰ বিৰোধিতা কৰিছিল মহিলাগৰাকীৰ স্বামীয়ে। আৰু তাৰ পাছতে সেই যুৱকজনে নিৰংকভাৱে মৰিয়াই মৰিয়াই হত্যা কৰে স্বামীক। জনাইছো সবিশেষ এই মুহূৰ্তত টাইমেটৰ দৰ্শকসকলক। প্ৰথমে মহিলাক অশালীন প্ৰস্তাৱ, তাৰ পাছত স্বামীক হত্যা। সিপাঝৰৰ কৰোৱাত চাঞ্চল্যকৰ হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে। মাতাল যুৱকে মৰিয়াই হত্যা কৰে ভৱেন মেধি নামৰ এজন ব্যক্তিক। জানিব পৰা মতে ভৱেন মেধিৰ পত্নীক অশালীন প্ৰস্তাৱ দিছিল অভিযুক্ত পংকজ দাস উৰুফে বদৰে। মহিলাগৰাকীৰ স্বামীয়ে অসৎ কাৰ্যৰ বিৰোধিতা কৰি পংকজ দাসৰ সৈতে সংঘাতত মিলিত হৈছিল আৰু এই সংঘাতৰে এয়া চৰম পৰিণতি। পংকজ দাসৰ উপযুপৰি প্ৰহাৰ কৰাৰ ফলতে মৃত্যু সাৱতে ভৱেন মেধিয়ে। ঘটনাস্থলীত উপস্থিত হৈছে আৰক্ষীসহ দণ্ডাধীশ। ইতিমধ্যে আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে সমগ্ৰ ঘটনা সন্দৰ্ভত। সম্প্ৰতি পলাতক হৈ আছে হত্যাকাৰী পংকজ দাস উৰুফে বদৰ। এই ঘটনা সংঘটিত হৈছে সিপাঝৰৰ কৰোৱাত। এই ঘটনা সংঘটিত হৈছে পংকজ দাস নামৰ ব্যক্তিজন এগৰাকী মহিলাক অশালীন প্ৰস্তাৱ দিছিল সুৰাৰ ৰাগীত মাতাল হৈ। আৰু তাৰ পাছতে সেই মহিলাগৰাকীৰ স্বামীয়ে এই কথাৰ বিৰোধিতা কৰাৰ পাছতে দুয়োজনে তৰ্ক বিতৰ্কত লিপ্ত হয়। আৰু তাৰ পাছতে পংকজ দাসে মৰিয়াই মৰিয়াই হত্যা কৰে ভৱেন মেধি নামৰ লোকগৰাকীক। ঘটনাক কেন্দ্ৰ কৰি অঞ্চলটোৰ চাঞ্চল্যৰ সৃষ্টি হৈছে। ঘটনাস্থলীত ইতিমধ্যে আৰক্ষী আৰু দণ্ডাধীশ উপস্থিত হৈছে বুলি জানিব পৰা গৈছে। সমগ্ৰ ঘটনা সন্দৰ্ভত আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে। কুৰুৱাত মানে আমাৰ শনি পূজা পালন কৰিছে, ৰাইজে নাম মাতিছে, সকলো ৰাইজে নাম চাই আছে। মোৰ ধৰ ভাই শহুৰজন আৰু বাইদেউজন ঘৰত আছে। ল'ৰাজন বোলে আহিছে বদৰ নামৰ ল'ৰাজনে আহি মানে মানুহজনক মোৰ দাদাজনক আৰু কৈছে কিবা মানে পইচা খুজিছে। পইচা খুজোঁতে দাদাজনে পইচা নিদি মানে কিবা অলপ তৰ্কপাত কৰিছে আৰু কৰি মানে দাদাক বোলে এক চাপৰ মাৰি ল'ৰাজন গুচি গৈছে। তাৰপিছত গ'লে আকৌ বোলে মাজতে আহিছে, আহি কিনে মানে ল'ৰাজন আহোঁতে পিছে পিছে আৰু এজন ল'ৰা আহিছে। তাৰপৰা ল'ৰাজনে কৈছে এই বদৰ এইবিলাক কৰিব নাপায়, মানুহক মাৰ ধৰ কৰিব নাপায় নহয়, এইবিলাক কিয় কৰিব লাগে বুলি কৈ ল'ৰাজনে বোলে আধাৰ পৰা লৈ গ'ল। লৈ যাই মানে ল'ৰাজনক ঘৰত থৈ যিটো মানে লাতুল দাসে বদৰ দাসক টানি লৈ গৈছে যে এইবিলাক মাৰ ধৰ কৰিব নালাগে সেই বুলি কৈ টানি লৈ যায়। বদৰজনে মাৰিছে ঘৰ ওচৰতে কাষতে হয়, তাৰমানে বদৰে মৰা কৰেনে লাতুলে মানে কৈছে কি এইবিলাক মাৰ ধৰ কৰিব নালাগে, এইবিলাক নাপায় বুলি কৈ লাতুলে টানি লৈ গৈছে। লৈ যায় লাতুলে মানে বদৰৰ ঘৰত বদৰক থৈ লাতুলে নাম চাব গৈছে। তাৰপিছত এই বদৰ নামৰ ল'ৰাজনে আকৌ আহি কিনে মানে তৰ্জন গৰ্জন কৰিছে। কৰোঁতে তেতিয়া বাইদেউ মানে ক'লে কি তই হেৰি এনেকুৱাকৈ কিয় মাৰিবা আহিছা বুলি কৈ মানে আগুৰি ধৰিলে। ধৰোঁতে তেতিয়া মানে এওঁক মানে দুই খোচা মাৰিছে, মাৰি মানে বাহিৰত পেলাই দিছে। পেলাই থৈ মানে চুলিত মানে পাক মাৰি ধৰিছে, ধৰি কিনে মানে এওঁক পেলাই থৈ মাইকীজনীক পেলাই থৈ তেওঁ মানে ভিতৰত গৈছে। ভিতৰত যাই মানুহজনক মানে কেনেকুৱাকৈ মাৰিছে বদৰ দাসে জানে, মানে ঘোচাই ঘোচাই মাৰিছে, হাতত একো নিয়া নাই, দাগোঠাই একো নাই, মানে ঘোচাই ঘোচাই মানুহজনক ডেথ কৰি দিছে। লগালগ নিহত হৈ গৈছে মানে লগাতে ৰাতি 12 বজাৰ ঘটনা। মৃত্যু হোৱা মানুহজনৰ নাম হ'ল ভৱেন মেধি আৰু মৰাজন হ'ল বদৰ দাস। শত্ৰুতা একো নাই, সেইটো ইমান শত্ৰুতা নাই, ধৰ মাতা বোলা কৰি থাকে একেলগে, ধৰ গধূলি টাইমত একে চকত একেলগে তেওঁ মানে বদৰ বোলা ল'ৰাজনে মাংস কাটে তাৰ কাষতে বহি থাকে বা মাতা বোলা কৰি থাকে, সেনেকুৱা শত্ৰুতা নাই। কিহৰ কাৰণে তেওঁ পইচা বিচাৰি আহিছিলে আৰু শুনিব পাইছোঁ মাইকীজনীকো মানে টকা দেখাইছে, টকা দেখাই তাৰমানে কৈছে কি এয়া টকা দিম, তাৰমানে মাইকীজনীয়ে তেওঁক মানে অলপ বেয়া দৃষ্টিৰে চাইছে আৰু টকা দিব বিচাৰিছে। তেতিয়া তেওঁ মানে কৈছে আমি সেই টাইপৰ মানুহ নহয়, আমাক সেইবিলাক নেদেখাবা বুলি কৈছে আৰু মাইকীজনীয়ে।
আসলতে যাকালি শনিবারে এই পঞ্চায়েতের সম্মুখত এখন উৎসব আসে শনি পূজা উপলক্ষে দুজোড়া নাম মাতিছিলে। এই মানুষখিন এই অঞ্চলের মানুষখিন সন্ধ্যা প্রায় ছমান বাজারপর তাতে ঠা খাই উপস্থিত হয়ে গেছিল। এওঁলোকর গিরিয়েক ঘৈণীয়কর বাইরে এই অঞ্চলের মানুষ প্রায় নাছিলেই। এতিয়া কথা হল কি, রাতে 9:30 বজাত যেটু দুর্বৃত্তই মানে এই কাণ্ডটো করলে, সেই দুর্বৃত্তজন আহা বলে এজন প্রত্যক্ষদর্শী মুখরপা আর ওয়াইফরপা আংশিকভাবে গম পাইছো, আহিয়ে খোটপোষ নাই মানে গিরিয়েকক মারিব ওলতে বাধা দিলে, বাধা দিওঁতে ঘৈণীয়েককো চকুতে মানে দুই ঘুষা মারি বগরাই দিলে, দি তাক মারধর করে ফেলে ওলাই গেছে। এই খবরটো আমি রাতে পোৱা নাই, কারণ আমি 12 বজালেক আমি উৎসবত থাকিলো, সেই সময় আমি একো গম নাপালো। আজি ঠিক 8:30 বজাত মই খুক্তাগুড়ি গৈছো, সেই সময়লৈকে গম নাপাও। ইয়ারপরা মানে অসীম দাস বলে কোয়া লড়াজনে ফোন করেছে যে এনেকা এনেকা মারপিট এখন যাওয়া রাতে হয়েছে, হয়ে মানে এনেকা এনেকা ঘটনা এটা ঘটিছে, তৎকালীনভাবে আইসো, সেই সময়তে পুলিশও আহি পাইছে। ঠিক ইমানখিনিয়ে কথাটো জানিছো, কেনে ধরনের কি হয়েছে মানে সঠিকভাবে জানিব পাৰা নাই। এটো মানে রাতেপা খবর পালো যে এনেকা এজন ব্যক্তির মৃত্যু হয়েছে বলে, আহি পেলে চালো মানে আমার ইনকুয়েস্ট রিপোর্ট, ইনকুয়েস্টও আমি করলো, করার পিছত এটা বাকিখিন আমার যেখানে কজ অফ ডেথ সেইখানে আমি পোস্টমর্টেমত বডিটা পঠাওয়া হয়েছে, পঠাওয়ার পিছত আমি গোটেখিনি বস্তু আসলে কম পাম। সেইখানে গোটেখিনি আমার পুলিশের বিষয়াস আছে, এখানে মানে তদন্ত গোটেখিনি করা হব, গোটেখিনি পুঙ্খানুপুঙ্খভাবে তদন্ত করার পিছত আসলে আসল ঘটনাটা আমার প্রকৃত তথ্য মানে ধরক মানে মৃত্যুর আর ঘটনাটা গম পাওয়া যাব। গোটেখিনি মানুষজনের বয়স আপনার 53 বছর বলে আমি ভেরিফাই করেছো, 53 ইয়ার্স তেখেতর। অভিযুক্তজনক তেখেতকে পাওয়া হয়েছে, তেখেতে পুলিশে তদন্ত অধিবেশন আরম্ভ করেছে, আসলে রাতেপার ভাগত গম পা গেল, কিন্তু আমি ইতিমধ্যে যেহেতু ইনকুয়েস্ট আমি করেছো, ইনকুয়েস্ট করার পিছত আপনার মানে এটা ধরো প্রতিটি পোস্টমর্টেম করার পিছত গোটেখিন তথ্য আসলে আমি গম পাম ভালদরে। না সেইটো বর্তমান যেখানে প্রারম্ভিক আমার হি করা আছে তাহলে কোনো সম্পর্ক নাই বলে আমি হেরি করেছো, কিন্তু আমি এটা তদন্ত আমি আরম্ভ যেহেতু করা হয়েছে ভাবো যে গোটেখিন তথ্য আমি ধর তদন্তর পিছত আমি ধর ভালদরে কব পড়া হম। হয় হয় নিশা হয়েছে বলে আমি হেরি করা আছে, কিন্তু নাম আসিল বলে কৈছে, নামৰ পিছত এই ঘটনাটো সংঘটিত হয়েছে বলে কৈছে।